ৰিকুৱেষ্ট নমস্কাৰ সৰ্ভোগ আহিছোঁ সৰ্ভোগৰ গৰখীয়া গোসাঁই থান আহিছোঁ গৰখীয়া মন্দিৰ বুলি কয় তাতে আহিছোঁ ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু যদি আপুনি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত লৈ বেল আইকনটোলৈ গৈ অল ন'টিফিকেশ্যন অন কৰি থৈ দিব এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব মই বৰ ধুনীয়া পৰিৱেশ ইয়াতে বাহিৰতে চাকি ধূপ চাকি জ্বলোৱাৰ ব্যৱস্থা আছে আমাৰ মানুহখিনিয়ে ইয়াতে জ্বলাই আছে মূল নামঘৰটোৰ বেৰত এইবিলাক ধুনীয়াকৈ শ্ৰীকৃষ্ণৰ ভগৱান বিষ্ণুৰ বিভিন্ন অৱতাৰ প্ৰতিমূৰ্তিবিলাক বনাই থোৱা আছে ইয়াতে মন্দিৰত ধূপ চাকি জ্বলোৱা হৈ গ'ল আৰু ইয়াতে এটা বিশ্বাস আছে যে এই গছ গছডালত এই বট গছ নেকি বট গছজোপাত ইয়াতে গামোচা বান্ধিলে মনৰ আশা পূৰ্ণ হয় আমাৰ বাৰু গামোচা বন্ধা হৈ গ'ল এতিয়া ইয়াতে কিমান গামোচা আছে আপোনালোকে চাই লওক চব মানুহে আহি ইয়াতে গছডালত গামোচা বান্ধে আৰু অৱশ্যে ইফালে বেলেগ বেলেগ গছো আছে সেইবিলাকতো বান্ধে কিন্তু এইডাল মেইন গছ বট গছডালতে মেইনলি মানুহে গামোচা বান্ধে ইয়াতে ধুনীয়া ডাঙৰ পুখুৰী এটা দেখা পাইছোঁ তাতে চাওক ইয়াতে মাছ কাছ এইবিলাক আছে চাৰিওফালে ঘূৰি ফুৰিছোঁ পৰিৱেশটো বিৰাট ধুনীয়া শান্ত একদম মানে আহিলে মনটোৱে ভাল লাগি যায় আৰু ইয়াতে আমি দেখা পালোঁ ময়ূৰ আছে আৰু শহাপহু আছে ছাগলীবিলাকতো ঘূৰি আছে ছাগলীবিলাক ইয়াৰে মন্দিৰৰ নে কি নাজানো এৰি দিয়া হয়তো মানুহে তাৰপিছত এইফালে চাওক ইমান ধুনীয়া পৰিৱেশ এইফালে আছে মহাদেৱ বৃন্দাবনত শ্ৰীকৃষ্ণৰ গৰু চৰোৱা দৃশ্য এইটো ভিডিঅ'টো চাই কেনে পেলাই জনাব বহুত ভাল লাগিল মোৰ আহি আৰু আপোনালোকে যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব সকলোৱে চাব পৰাকৈ ধন্যবাদ জয় আই অসম